নমস্কার, এই মুহূর্তত জানাইছো রাজ্যৰ ছাত্ৰ-ছাত্ৰীৰ লগতে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণক এটা খুবই গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত আকৌ আহি আছে 144 ধাৰা, এবাৰ জিলাই জিলাই দিয়া হৈছে 144 ধাৰা। এই মুহূৰ্তত জনাইছো খুবই গুৰুত্বপূৰ্ণ খবৰ, তিনিচুকীয়াত জাৰি কৰা হৈছে 144 ধাৰা। পৌৰসভাৰ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি 144 ধাৰা জাৰি কৰিছে প্ৰশাসনে। লগতে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ ঘোষণা কৰিছে। পৌৰসভাৰ নিৰ্বাচন শান্তিপূৰ্ণ অনুষ্ঠিত কৰাৰ উদ্দেশ্যে এই সিদ্ধান্ত লৈছে জিলা প্ৰশাসনে, আৰু 5 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব একেখন ঠাইত। ইফালে মাস্ক অবিহনে ৰাজহুৱা স্থানত ঘূৰিব নোৱাৰিব। জিলা প্ৰশাসনৰ অনুমতি অবিহনে ৰাজহুৱা স্থানত সভা অনুষ্ঠিত কৰা নিষেধাজ্ঞা জাৰি কৰিছে প্ৰশাসনে, আৰু ৰাজহুৱা স্থানত উচ্চ স্তৰত মাইক বজোৱা নিষেধাজ্ঞা। ইফালে ৰাজহুৱা স্থানত লাঠি জোৰ সমদল বাহিৰ কৰা, বলপূৰ্বক চান্দা সংগ্ৰহ কৰাত নিষেধাজ্ঞা জাৰি। ইফালে ৰাজহুৱা স্থানত আতচবাজী ফুটোৱা আদিৰ ক্ষেত্ৰতো নিষেধাজ্ঞা জাৰি কৰিছে প্ৰশাসনে, আৰু কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগিব যদি কোনোবাই আইন ভংগ কৰে। এই মুহূৰ্তত জনাইছো এক খুবেই গুৰুত্বপূৰ্ণ খবৰ, তিনিচুকীয়াত জাৰি কৰা হৈছে 144 ধাৰা। মুহূৰ্তত জনাইছো এক খুবেই গুৰুত্বপূৰ্ণ খবৰ, বিভিন্ন নিষেধাজ্ঞাৰে অসমৰ এখন জিলাত জাৰি কৰা হৈছে 144 ধাৰা। সমাগত পৌৰসভাৰ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি তিনিচুকীয়া জিলাত প্ৰশাসনে জাৰি কৰিছে 144 ধাৰা। পৌৰসভাৰ নিৰ্বাচন শান্তিপূৰ্ণ অনুষ্ঠিত কৰাৰ বাবেই প্ৰশাসনে এই সিদ্ধান্ত লয়। নিৰ্দেশ অনুসৰি এতিয়াৰ পৰা জিলা প্ৰশাসনৰ অনুমতি অবিহনে 5 জনতকৈ অধিক লোক সমবেত হোৱা, মাস্ক অবিহনে ৰাজহুৱা স্থানত ঘূৰি ফুৰা, জিলা প্ৰশাসনৰ অনুমতি অবিহনে ৰাজহুৱা স্থানত সভা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰিছে। ইফালে ৰাজহুৱা স্থানত উচ্চ স্তৰত মাইক বজোৱা, ৰাজহুৱা স্থানত লাঠি অস্ত্ৰ লৈ থকা, জোৰ সমদল বাহিৰ কৰা, বলপূৰ্বক চান্দা সংগ্ৰহ কৰা, ৰাজহুৱা স্থানত আতচবাজী ফুটোৱা আদিৰ ক্ষেত্ৰতো নিষেধাজ্ঞা আৰোপ কৰিছে প্ৰশাসনে। উল্লেখযোগ্য যে 144 ধাৰা চলি থকাৰ সময়ত কোনো লোকে নিয়ম ভংগ কৰিলে ভাৰতীয় দণ্ডবিধি 188 ধাৰা অধীনত শাস্তি বিহোৱা হ'ব বুলি স্পষ্টভাৱে উল্লেখ কৰা আছে, আৰু জিলা দণ্ডাধীশৰ নাৰ্ছিং পাৱাৰৰ দ্বাৰা স্বাক্ষৰিত নিৰ্দেশনা পত্ৰখন জাৰি কৰিছে জিলা প্ৰশাসনে তিনিচুকীয়াত।